নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এছাম জব খেলপাল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ বাবে নতুনকৈ 15 ফেব্ৰুৱাৰী 2020 চনৰ কেইটামান কাৰেণ্ট এফেয়াৰ্ছ লৈ আহিছোঁ। আৰু আপোনালোকৰ বাবে মই যি কাৰেণ্ট এফেয়াৰ্ছ আগবঢ়াইছোঁ, এই সকলোবোৰ কাৰেণ্ট এফেয়াৰ্ছ অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ যিকোনো এক্সামত আহিব পাৰে। আৰু এই কাৰেণ্ট এফেয়াৰ্ছকেইটা অতি গুৰুত্বপূৰ্ণ। আৰু আপোনালোকে এনেকুৱা ধৰণৰ কাৰেণ্ট এফেয়াৰ্ছ পাই থাকিবৰ বাবে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰিব। আহক আজি আমি নতুন কাৰেণ্ট এফেয়াৰ্ছকেইটা চাই লওঁ। আহক এক নম্বৰ কুৱেশ্যনটো চাই লওঁ। ইয়াত এক নম্বৰ দিছে যে বৰ্তমান কেন্দ্ৰীয় চৰকাৰে এয়াৰ ইণ্ডিয়াৰ নতুন চেয়াৰমেন আৰু মেনেজিং ডাইৰেক্টৰ কাক নিযুক্তি দিছে। কেন্দ্ৰীয় চৰকাৰে বৰ্তমান এয়াৰ ইণ্ডিয়াৰ বাবে ৰাজীৱ বঞ্চলক বৰ্তমান চেয়াৰমেন আৰু মেনেজিং ডাইৰেক্টৰক নিযুক্তি দিছে। তাৰপিছত 2 নম্বৰ দিছে যে কেন্দ্ৰীয় চৰকাৰে নতুন বিত্ত সচিব হিচাপে কাক নিযুক্তি দিছে। কেন্দ্ৰীয় চৰকাৰে নতুন বিত্ত সচিব হিচাপে বৰ্তমান দেৱাশিষ পাণ্ডাক নিযুক্তি দিছে। তাৰপিছত 3 নম্বৰ দি আছে যে NSILৰ নতুন চেয়াৰমেন আৰু মেনেজিং ডাইৰেক্টৰ কোন হয়। NSILৰ নতুন মেনেজিং ডাইৰেক্টৰ হয় জি নাৰায়ণ। তাৰপিছত 4 নম্বৰ দি আছে যে NSILৰ ফুল নেম কি বা NSILৰ ফুল মিনিং কি, এনেকুৱা প্ৰশ্নটো আহিব পাৰে। আপোনালোকে মনত ৰাখিব যে NSILৰ ফুল নেম হৈছে নিউ স্পেচ ইণ্ডিয়া লিমিটেড। তাৰপিছত 5 নম্বৰ দি আছে যে কাৰ বিৰুদ্ধে প্ৰথমে কোনখন কেন্দ্ৰীয় শাসিত প্ৰদেশে বিধানসভাত প্ৰস্তাৱ আগবঢ়াইছিল। কাৰ বিৰুদ্ধে প্ৰথম কেন্দ্ৰীয় শাসিত প্ৰদেশ হৈছে পণ্ডুচেৰী। তাৰপিছত 6 নম্বৰ দিছে যে বিশ্ব ৰেডিঅ' দিৱস কিমান তাৰিখে পালন কৰা হয়। বিশ্ব ৰেডিঅ' দিৱস 13 ফেব্ৰুৱাৰী তাৰিখে পালন কৰা হয়। তাৰপিছত 7 নম্বৰ দিছে যে নেশ্যনেল প্ৰডাক্টিভিটি ডে কিমান তাৰিখে পালন কৰা হয়। নেশ্যনেল প্ৰডাক্টিভিটি ডে 12 ফেব্ৰুৱাৰী তাৰিখে পালন কৰা হয়। তাৰপিছত 8 নম্বৰ দি আছে যে নেশ্যনেল প্ৰডাক্টিভিটি উইক কিমান তাৰিখে পালন কৰা হয়। আগৰ কুৱেশ্যনটোত আছিল নেশ্যনেল প্ৰডাক্টিভিটি ডে কিমান তাৰিখে পালন কৰা হয়, আৰু এইটো প্ৰশ্ন হৈছে যে নেশ্যনেল প্ৰডাক্টিভিটি উইক কিমান তাৰিখে পালন কৰা হয়। নেশ্যনেল প্ৰডাক্টিভিটি উইক 12-18 ফেব্ৰুৱাৰীৰ ভিতৰত পালন কৰা হয়। তাৰপিছত 9 নম্বৰ দিছে যে ভাৰতৰ প্ৰথম চিফ অফ ডিফেন্স ষ্টাফ তলত দিয়া কোনজনক নিৰ্বাচিত কৰা হয়। ইয়াত 4টা অপশ্যন দি আছে, এই অপশ্যন 4টাৰ ভিতৰত হৈছে বিপিন ৰাৱতক চিফ অফ ডিফেন্স ষ্টাফত নিৰ্বাচিত কৰা হৈছে। তাৰপিছত ইয়াত 10 নম্বৰ দি আছে যে ইছৰোৰ প্ৰথম সৌৰ মিছনৰ নাম কি। ইছৰোৰ প্ৰথম সৌৰ মিছনৰ নাম হৈছে আদিত্য L1 বা আদিত্য L1। আৰু আপোনালোকে যদি এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰি জনাই দিব যে আপোনালোকে কেনেকুৱা ধৰণৰ কাৰেণ্ট এফেয়াৰ্ছ বিচাৰে, আৰু আপোনালোকৰ প্ৰিয় বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।